লক্ষিমপুৰ মেডিকেল কলেজ পৰিদৰ্শন স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এমাহৰ ভিতৰত নিৰ্মাণৰ জৰুৰী কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিয়ে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক জিতুমণি নেওগ। জিতুমণি, স্বাগতম জনাইছোঁ। মহাবিদ্যালয়ৰ যিহেতু কিমান দ্ৰুতগতিৰে কাম আগবাঢ়িছে চাবৰ কাৰণে আজি দেখা গৈছে স্বাস্থ্যমন্ত্ৰী নিজে আহি উপস্থিত হৈছে, দেখা গৈছে আপুনি নিজে উপস্থিত হৈছে, আপুনি কিমান সন্তুষ্ট ইয়াৰ যি কামক লৈ? আমাৰ হাতত দুমাহ সময় আছে। নেশ্যনেল মেডিকেল কাউন্সিলৰ নৰ্মছ মতে আমি যিখিনি কাম কৰি দেখুৱাব লাগে বা তেওঁলোকৰ ইনস্পেকশ্যন আহিলে যিখিনি আমি দেখুৱাব লাগিব সেইখিনি কৰি উলিয়াবৰ কাৰণে আমাৰ হাতত দুমাহ সময় আছে। পি ডব্লিউ ডিপাৰ্টমেণ্টক মই কৈছোঁ যে আৰু অলপ ক্ষিপ্ৰতাৰে কামখিনি হৈ উঠিছে, কিন্তু ছাইটটো ক্লিন হোৱা নাই কাৰণে আমি ফাৰ্নিচাৰ আদি লগাব পৰা অৱস্থাত অহা নাই। গতিকে দুমাহৰ ভিতৰত গোটেইখিনি যাতে ভাল হৈ উঠে, ইতিমধ্যে আমাৰ প্ৰিন্সিপালে যোগদান কৰিছে, ছুপাৰিণ্টেণ্ডে জইন কৰিছে, মেক্সিমাম ফেকাল্টিয়ে যোগদান কৰিছে। গতিকে আমাৰ লক্ষ্য হ'ব যে বাই ফেব্ৰুৱাৰী এণ্ড আমি হস্পিটেলখন আৰম্ভ কৰা। কিমান চিকিৎসকৰ কিমান নাৰ্ছিং ইয়াতে বহুতখিনি হৈছে, প্ৰায় মোৰ হাতত এতিয়াই সময় নাই, কিন্তু যিখিনি মেডিকেল কাউন্সিলৰ নৰ্মছ মতে যিমান ডক্টৰ লাগে প্ৰফেচাৰৰ পৰা এছিষ্টেণ্ট প্ৰফেচাৰৰ পৰা ৰেজিষ্টাৰলৈকে অলৰেডি চব এপইণ্টমেণ্ট হৈ গ'ল, গোটেই কোনো এপইণ্টমেণ্ট হ'ব বাকী নাই। লাষ্ট ৰেজিষ্টাৰৰ লিষ্টখনো আমাৰ ৰিক্ৰুটমেণ্ট বৰ্ডৰ পৰা যোৱা তিনিদিন আগত আহি পাইছে, গতিকে সেইখিনিও হৈ যাব। বহুতৰ আমি অভিযোগ পাওঁ, বহুত চিকিৎসক আৰু নাৰ্ছকৰ্মী নিজৰ ডিষ্ট্ৰিক্টৰ পৰা বেলেগ বেলেগ জেগাত কৰ্ম কৰি আছে, সেইখিনিক এতিয়ালৈকে তেওঁলোকৰ ট্ৰেঞ্চফাৰ হোৱা নাই মেডিকেল কলেজৰ নহয়, যিখিনি চিকিৎসকৰ নাৰ্ছ, বাকীটো ক'ৰবাত আমি এডজাষ্ট কৰি থাকিব লাগে, সেইবিলাকতো চলি থাকিব। বহুত অসুবিধা হয় কাৰণ যেতিয়ালৈকে ইয়াত বহুত সমস্যা আছে, এইটো এটা টেকনিকেলি চলাব লাগে। কোনোবা জেগাত যদি দুজন এনাস্থেছিষ্ট এখন হস্পিটেলত থাকে, আমি সেইজনক নথকা জেগালৈকে লৈ যাবই লাগে, গতিকে এই হিচাপটো মিলোৱা কঠিন আৰু কোনো হেলথ মিনিষ্টাৰে মিলাব নোৱাৰে। কোভিডৰ সময় যিখিনি চলি থাকিব কিহৰ কাৰণে আমি চাব লাগে যে ডক্টৰে প্ৰমোশ্যন পাই গ'ল ছিনিয়ৰ মেডিকেল অফিচাৰ বুলি, কিন্তু তেওঁ জেনেৰেল ডক্টৰ, তেওঁ এনাস্থেছিষ্ট নহয়, গতিকে কোনোবা এজন এনাস্থেছিষ্টক এটেচমেণ্ট দিবই লাগিব, কাৰণ ইয়াৰ ব্ৰাঞ্চ ৱাইজ হয়, কিন্তু আমাৰ ৰিক্ৰুটমেণ্ট ট্ৰান্সফাৰ ব্ৰাঞ্চ ৱাইজ নহয়, জেনেৰেল হস্পিটেলবিলাকত মেডিকেলৰ কথাটো বেলেগ, সেইকাৰণে আমি কেতিয়াবা পোষ্ট নাই, কিন্তু এনাস্থেছিয়া হস্পিটেলখনত লাগেই, ক'ৰবাৰ পৰাতো এটেচ কৰি আনিবই লাগিব। গতিকে এই ধৰণৰ যোগ বিয়োগ চলি থাকে, পেচেণ্টসকলৰ অসুবিধা নোহোৱাকৈ চলাই থকা যায় কথাটো। মহাবিদ্যালয়খন আৰম্ভ হোৱাৰ লগে লগে ইয়াত যিখন লখিমপুৰ অসমীয়া চিকিৎসালয় আছিলে ইয়াৰ লগত এটেচ থাকিব, ইয়াৰ পাৰ্ট হৈ যাব আমাৰ, ইয়াত অলৰেডি সেইটো অৰ্ডাৰ ওলাই গ'ল, ছুপাৰিণ্টেণ্টজন ইয়াত এডিশ্যনেল ছুপাৰিণ্টেণ্ট হ'ব, তাৰ ডক্টৰখিনিয়ে ইয়াত কাম কৰিব, সেই অৰ্ডাৰটো অলৰেডি ইছ্যু হৈ গ'ল। ক'ভিডৰ সময়ত বহুত অভিযোগ আছে ব্লাড বেংকটো পৰিৱৰ্তনৰ ক্ষেত্ৰত, ইয়াতে নতুন ব্লাড বেংক হ'বনে, কাম হৈ আছে। ক'ভিডৰ সময়ত যিখিনি চাফাই কৰ্মী আছিলে তেওঁলোকে দেখা গৈছে যে আপোনালোকক এটা তেওঁলোকক নিযুক্তি দিব কাৰণে, তেনেকুৱা কথাটোতো নিযুক্তি 8000 মানুহে কাম কৰিছে, মই ক'ৰ পৰা 8000 পোষ্ট পাম, কিন্তু আমি চৰকাৰী ইণ্টাৰভিউত তেওঁলোকক যাতে এটা বিশেষ নম্বৰ দিব পৰা যায় তাৰ কাৰণে কেবিনেটত এখন আমি বনাই আছোঁ, কিন্তু তেনেকৈ ক'ভিডত কোন কাম কৰিছিল, দুদিন কাম কৰিও এৰি দিয়া মানুহো আছে, কোনোবাই 10 দিনো কাম কৰিছে, চাৰ্টিফিকেটখনতো একেই লৈ গৈছে, সেইকাৰণে ঘটনাটো হ'ল যে আমি এটা পলিচি বনাই আছোঁ যে যি হেল্থ ডিপাৰ্টমেণ্টৰ নিযুক্তি হ'ব, বেলেগ ল'ৰাই যদি 80 পালে চাকৰি পাব, তেওঁলোকে 70 পালে পাব।